নমস্কার আমাৰ আজিৰ এই বিশেষ অনুষ্ঠানলৈ মই ৰাজু বৰুৱাই আপোনালোকক স্বাগতম জনাইছো আৰু এইকেইদিন সকলোৰে মনত এটা প্ৰশ্ন উদয় হৈছে যে আঙুৰলতা ডেকাক বিজেপিয়ে অপহৰিত কৰিলে নেকি আঙুৰলতা ডেকাক সঁচাকৈ অপহৰিত কৰা হ'ল নেকি আঙুৰলতা ডেকা মোৰ সৈতে আছে নমস্কাৰ ৰাজুদা ইতিমধ্যে গোটেই বিষয়টো চৰ্চাত আছে দুই তিনিদিনৰ পৰা আৰু মই ইতিমধ্যে মোৰ মনৰ যিখিনি কথা আছে এইখিনি মই মোৰ যিটো ফেচবুক পেজ আছে তাতে খুব সুন্দৰভাৱে মই অনুভৱখিনি ব্যক্ত কৰিছোঁ যে মই আমাৰ যিখন নেশ্যনেল এক্সিকিউটিভ হৈ গৈছে যোৱা ছেপ্টেম্বৰ মাহত তাৰে প্ৰায় দুসপ্তাহ আগত আমাৰ মাননীয় ৰাজ্যিক সভাপতি মহোদয়ক মই কিছু ঘৰুৱা অসুবিধালৈ মই অৱগত কৰিছিলোঁ যে মই তিনি চাৰি মাহৰ কাৰণে বিৰতি ল'ব লাগিব আৰু যিহেতু নিৰ্বাচন আহি আছে স্বাভাৱিকতে বিৰতি লোৱাৰ প্ৰশ্ন নুঠে কাৰণ সেইটোতো ছুটিটো তেনেকুৱা ধৰণৰ নাই সংগঠনত গতিকে সেই বিষয়টো লৈ পেলাই কৈছিলোঁ যে মই অভিনেত্ৰী কি ৰাজ্যিক সভানেত্ৰী হিচাপে কোৱা নাই মহিলা মৰ্চাৰ মই মাতৃ হিচাপে অনুৰোধ জনাইছোঁ যাতে মই এইখিনি সময় পাওঁ লিখিছে আপুনি নমামীৰ কথাটো গতিকে সেই সময়খিনি বিচাৰিছিলোঁ আৰু স্বাভাৱিকতে যিহেতু আগত এখন সেইখিনি সময়ত নেশ্যনেল এক্সিকিউটিভ প্ৰথমবাৰৰ কাৰণে হৈ আছিলে গতিকে সুন্দৰভাৱে মোক কৰিব পৰামৰ্শ দিলে যে সোনকালে এইখন ভালকৈ কৰি লোৱা তাৰপিছত আমি কথা পাতিম আৰু সেইখন সেই প্ৰগ্ৰেমটো কৰাৰ পিছত স্বাভাৱিকতে আমি সকলোৱে অকণমান ৰেষ্টো ল'লোঁ কাৰণ যথেষ্ট কষ্ট হৈছিল তাৰপিছত লাহেকৈ আৰু এবাৰ বিষয়টো মই উলিয়ালোঁ উলিওৱাৰ পিছত যিহেতু কাক দিব কেনেকুৱা ধৰণৰ বিষয়টো কি ধৰণে মানে মীমাংসা কৰিব আৰু যিহেতু নিৰ্বাচনৰ কাৰণে সময়ো কম আছে গতিকে সেই গোটেইখিনি বিষয়ে আলোচনা কৰোঁতে স্বাভাৱিকতে এটা সময়ৰ প্ৰয়োজন হৈছিল আৰু ঠিক তেনেদৰে মাননীয় মুখ্যমন্ত্ৰী মহোদয়কো মই জনাইছিলোঁ আৰু সেই মৰ্মেই যোৱা পৰহি এই সিদ্ধান্তটো গ্ৰহণ কৰিলে গতিকে মই ধন্যবাদ জনাইছোঁ ৰাজ্যিক নেতৃত্বক যে মাতৃ হিচাপে কাৰণ আমি বহুত সময়ত দেখা পাওঁ যে খুব ভাষণত কয়হে কথাবিলাক যে মাতৃ দুৰ্গা মাতৃ অমুক মহিলা অমুক কিন্তু এই বিষয়টো মোক যে ইমান সুন্দৰকৈ তেখেতসকলে সুন্দৰভাৱে ব্যৱস্থাখিনি কৰি দিলে তাৰ কাৰণে ধন্যবাদ জনাইছোঁ আৰু মূলতঃ এইটোৱে বিষয় কিন্তু এতিয়া আৰু এটা প্ৰশ্ন উত্থাপন হৈছে যে যদি আঙুৰলতা ডেকা এনেকৈ মাতৃত্বৰ কাৰণে তেনেধৰণৰ কথা কৈছে বা আঁতৰি থাকিব বিচাৰিছে দায়িত্ব এটাৰ পৰা যে প্ৰত্যেকগৰাকী মাতৃৰো তেনেকুৱা ধৰণৰ অসুবিধা থাকে ৰাজনীতিত মহিলা নাথাকিব নেকি মাতৃ নাথাকিব নেকি ঠিক একেদৰে যে ২৪ৰ নিৰ্বাচনত যদি আঙুৰলতা ডেকাক কেনেবাকৈ টিকট প্ৰদান কৰা হয় আঙুৰলতা ডেকাই নল'ব নেকি যে যিহেতু নমামীক ডাঙৰ কৰিব লাগিব তাতে এটা কথা আছে মই মোৰ কথাটো কৈছোঁ আৰু মই মোৰ মহিলা মৰ্চাক মই প্ৰায় এই বিষয়টো যেতিয়াই মিটিং থাকে তেতিয়াই কওঁ যে পুৰুষ হওক মহিলা হওক মই ভাবোঁ যে পুৰুষতকৈ মহিলাবিলাক যিহেতু এটা খুব ভাল পৰিকল্পনাত ঘৰ এখন চলায় জীৱনটো চলাওঁতেও এটা পৰিকল্পনাৰ দৰকাৰ আৰু মই সদায় পৰিকল্পনা কৰোঁ সাংঘাতিক পৰিকল্পনা কৰোঁ কাৰণ মই বহুত ঠেকা খাই খাই আহিছোঁ 15 বছৰ সাংস্কৃতিক ক্ষেত্ৰখনত কাম কৰিছোঁ ৰাজনীতিত অহাৰ পিছত জিকিছোঁ হাৰিছোঁ গতিকে বহুত ঠেকা খাইছোঁ আৰু সেই পৰিকল্পনাৰ ভিত্তিত মই যেতিয়াই যিকোনো এটা অনুষ্ঠান কৰোঁ যেতিয়া মই মহিলাসকলৰ মাজত কাবাডী পাতিছিলোঁ যেতিয়া ষ্টেট এক্সিকিউটিভ এখন কৰোঁ মই তাৰে আগৰ সময়ছোৱাত মোক সকলোৱে সোধে যে আঙুৰ তোমাৰ নেক্সট কি আহি আছে তুমি ক'ত আছা চ' সেই নেক্সট কি কৰোঁ ক'ত আছোঁ সেইখিনি সময়ত মই মোৰ পৰিয়ালক সময় দিওঁ অৰ্থাৎ মই নমামীক সময় দিওঁ মোৰ যিখিনি হেল্পাৰ আছে সকলোকে কৈ দিওঁ দেই যে এই এমাহটো কিন্তু মই তহঁতক 100% দিম কিন্তু তাৰপিছত এই প্ৰগ্ৰেমটোৰ কাৰণে কিন্তু 20 দিন মোক নেপাবি গতিকে মোৰ এটা পৰিকল্পনা থাকে গতিকে মই জানো যে ফেব্ৰুৱাৰী মাহৰ পিছৰ পৰা নিৰ্বাচনৰ এটা সময় আহিব আৰু মই কাৰ্যকৰ্তা হিচাপে যিহেতু নিৰ্বাচন বুলি কৈ দিয়াৰ লগে লগে ওলাই যাবলৈ মন যাবই যিহেতু সংগঠন কৰি আছোঁ গতিকে সেই সময়টো মিলাই লৈ মই এই বিষয়টো কৈছিলোঁ যে যিহেতু নমামীৰ ক্লাছ 1 পাব তাই নতুন স্কুল এখনত সোমাব গতিকে তাৰ ফেব্ৰুৱাৰীত পৰীক্ষা গতিকে তাইক মই এইখিনি সময় দি তাই এটা ট্ৰেকত পেলাই তাৰপিছত মই সংগঠন কৰিব পাৰিম আৰু ফেব্ৰুৱাৰীৰ পিছত ধৰক নিৰ্বাচনত মই মুকলিমূৰীয়াকৈ ঘৰতো কৈ যাব পাৰিম এইটো এটা ব্যৱস্থাপনাৰ আধাৰত মই আচলতে এই সিদ্ধান্ত লৈছোঁ এনেকুৱা নহয় যে মই নমামীৰ কাৰণে গোটেই 10 বছৰ ৰাজনীতি নকৰোঁ মইতো ৰাজনীতি নকৰিলে নচলিবই এইটো নমামীৰ কথাটো সেইটো দেখুওৱা হৈছে নে ভিতৰি আৰু কিবা কিবি কথা আছে কাৰণ তেনেকুৱা কথা কিছুমান ওলাই থাকে এটা এটা কথা ওলায় যে ফণীন্দ্ৰনাথ শৰ্মা যেতিয়া সাংগঠনিক সাধাৰণ সম্পাদক আছিল তেতিয়া আঙুৰলতা ডেকা ঠিকেই কাম কৰি আছিল ফণীন্দ্ৰনাথ শৰ্মা ইয়াৰ পৰা গ'ল তাৰপিছতেই আঙুৰলতা ডেকা নিষ্ক্ৰিয় হ'ল তেনেকুৱা ধৰণৰ কথা কিছুমানো ক'ৰবাত ওলায় সেইটো এইকাৰণে ক'ব নোৱাৰে কাৰণ নেশ্যনেল এক্সিকিউটিভখন খুব ধুনীয়াকৈ তেতিয়া কিন্তু ফণীদান আছিলে আৰু গতিকে সেইখন আমাৰ কাৰণে এটা পৰীক্ষা আছিলে যে ইমান দিনে ফণী শৰ্মা ডাঙৰীয়া দেৱৰ সংগঠনে তেখেতৰ তত্ত্বাৱধায়ক কামবিলাক কৰি আছিলোঁ সাংগঠনিকবিলাক আমাৰ কাৰণে এটা খুব প্ৰত্যাহ্বান আছিল যে এইবাৰ ফণী ডাঙৰীয়া নতুনকৈ এজন আহিছে তেওঁৰ লগত কথা বতৰা পতা গতিকে আমাৰ এইটো ইচ্ছা আছিলে যে
খুব সুন্দরকে কৰিব লাগে যাতে তেখেতেও গম পায় বা বেলেগেও যাতে গম পায় যে ইয়েছ আমি কিবা না কিবা শিকিছো গতিকে সেইটো একেবারে বিষয় নহয় আৰু ফণী শর্মা ডাঙৰীয়াদেৱৰ বিষয়টো এনেকুৱা ধৰণৰ যিহেতু তেখেতক আৰম্ভণিৰ পৰা 2014 চনৰ পৰা পাই আহিছো গতিকে সেইটো কেতিয়াও অনুভৱ নহয় আমাক আচলতে এনেকুৱা এটা পৰিৱেশো দৰকাৰ আছিলে কেতিয়াবা দাদাই কয় যে তোমালোকে ইমান মই থকাৰ কাৰণে ইমান মানে আৰাম কৰি থাকা যে মই আছোঁ তদাৰক কৰিম আচলতে কেতিয়াবা মই নথকাকৈও তোমালোকে কাম কৰিব লাগে গতিকে মই সেইটো নাভাবোঁ আৰু ৰাজনীতিত মই এটা বস্তু লক্ষ্য কৰিলোঁ যে ইয়াতে ব্যক্তিৰ একো নচলে ব্যক্তিৰ একো নচলে আজি মই ওলাই আহিছোঁ আৰু কোনোবা বহিব তেওঁ গুচি যাব আৰু এজন কোনোবা আহিব আৰু ময়ো চিন্তা কৰিছোঁ যে মই কাৰো ওপৰত যেনেকৈ মোৰ নিজৰ জীৱনতো মই কাৰো ওপৰত নিৰ্ভৰশীল হ'বলৈ শিকা নাই গতিকে এতিয়া সংগঠনটো ৰাজনীতিটো মই কাৰোবাৰ পিঠিত ধৰি পেলাই আগুৱাই আগুৱাই যাম সেইটো মই নিজে ভবা নাই মই যিখিনি কৰিম যিখিনি চিন্তা কৰিম যিখিনি শিকিম যিখিনি জ্ঞান অৰ্জনৰ মোৰ মগজুত জন্মসূত্ৰে মই পাইছোঁ সেইখিনি আধাৰ কৰি লৈ পেলাইহে মই আগবাঢ়িম মানে মহিলা হওঁতে ক'ৰবাত ক'ৰবাত তেনেকুৱা ধৰণৰ সমস্যা অহা মানে কিছুমান গছিপ যিটো আপুনি কথা কৈছে সেই বিষয়টো আহে কেতিয়াবা যেনেকৈ আৰম্ভণিতে কাৰোবাৰ যদি মই অফিচত যাওঁ মোৰ হাঁহি উঠে কেতিয়াবা কোনোবা মন্ত্ৰীৰ তাতে যদি যাওঁ মই হাৰাৰ পিছতো এনেকুৱা আহিছিলে এজন মন্ত্ৰীৰ তাতে গৈছোঁ চ' মই বোলো দাদা মই ইয়াতে পাতিব নোৱাৰোঁ কাৰণ বহুত মানুহ ইয়াতে আছে গতিকে সেইটো ৰুমত গৈ পেলাই কথাখিনি পাতি লওঁ তো এই ধৰক বেলেগৰ লগত কথা পাতিলে দৰ্জাখন বন্ধ হৈ থাকিব কিন্তু মই যেতিয়া যাওঁ তেতিয়া মানে এই দৰ্জাখন খুলি থৈছোঁ মানে এই ধৰণৰ মানে ওলাওঁতে সোমাওঁতেও মোৰ মানে বহুত চিন্তা কৰি বহুত বেছি চিন্তা সেইটোত কৰিবলগীয়া হয় গতিকে মই ভাবোঁ যে মই এক্ট্ৰেছ বাৰু এক্ট্ৰেছ হিচাপে বহুতখিনি এনেকুৱা ধৰণৰ হৈছে কিন্তু বেলেগ মহিলাৰ ক্ষেত্ৰতো সেই ধৰণৰ কিন্তু যথেষ্ট সমস্যাৰ সন্মুখীন হোৱা যায় অৰ্থাৎ আমাৰ যিটো কষ্ট আমি কামটোত দিব লাগে তাতকৈ বেছি কষ্ট হয় আমি যে কেনেকৈ মানে ভালকৈ ওলাই গুচি আহিব পাৰোঁ কোনে একো কাৰো নজৰত নপৰাকৈ গতিকে এই বিষয়বিলাক আছে কিন্তু মই ভাবোঁ যে আপোন ভালেই জগত ভাল 14ৰ পৰা এই 23লৈকে এই যি 6-3-9 বছৰ বিজেপিত আপোনাৰ এই 9 বছৰত কি কি দেখিছে বিজেপিত এনেকুৱা ধৰণৰ ক'ৰবাত যিটো লবিকেন্দ্ৰিক ৰাজনীতি আপুনি হয়তো আগৰ মুখ্যমন্ত্ৰী জনাৰ ঘনিষ্ঠ আছিলে হয়তো পিছৰ এতিয়া বৰ্তমানৰ মুখ্যমন্ত্ৰীৰ কেনেবাকৈ ঘনিষ্ঠ নহ'ল আপুনি তেনেকুৱা ধৰণৰ কথাৰো ক'ৰবাত সন্মুখীন হৈছে নেকি এতিয়া অলপ আগতে আপোনাক এটা উদাহৰণ দিলোঁ মই হৈছোঁ চকুত পৰা মানে আঙুৰলতা মানে কেতিয়াবা ছেক্ৰেটেৰিয়েটত সোমালেও মানে দিনজোৰা আলোচনা হৈ থাকে যে আঙুৰলতা ক'ত আহিছিলে ছেক্ৰেটেৰিয়েটত কাক লগ কৰিব আহিছিলে এইটো বিষয়ে দিনজোৰা চলি থাকে চ' এনেকুৱা এটা মানুহ মই এনেকৈ ক'বও নোৱাৰোঁ যাবও নোৱাৰোঁ যে গৈ পেলাই যে মই অমুক লবিত আছোঁ মই অমুক লবিত আছোঁ এতিয়া আঙুৰলতা যদি 10 ইয়াতে হ'লহেঁতেন 10 যদি এনেকুৱা মুখ থাকিলেহেঁতেন তেতিয়া প্ৰব্লেম নাছিলে কিন্তু মোৰ কাৰণে সেইটো অসম্ভৱ মোৰ গোটেই জীৱনটোৰ কাৰণে অসম্ভৱ যে মই কাৰোবাক ভাল পাওঁ অমুকক বোলে বেছি লৈছোঁ সেইটো নহয় মই এইটো চাই আছোঁ যেনেকৈ অলপ আগতে কৈছোঁ যে মই যিখিনি কাম কৰিম কাৰণ মই শিকিব যাবও নোৱাৰোঁ মই মাজতে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক মেছেজো দিছিলোঁ যে দাদা আপুনি কিয় আমাক মহিলা এটলিষ্ট 4-5 আপুনি লগত লৈ ফুৰক আমি শিকিব বিচাৰোঁ আমি ৰাতিলৈকে থাকিব নোৱাৰোঁ 2-3 সম্ভৱেই নহয় কিন্তু আপুনি অলপটো আমাক মই মেছেজ দিছিলোঁ যে দাদা প্লিজ আমাক অকণমান আপুনি দিয়ক না শিকাওক না মহিলাখিনি নহ'লে পিছ পৰি থাকিব তো দাদাই অ'কে বুলি দি থৈ দিলে মই জানো যে সেইটো ক'ব নোৱাৰোঁ কাৰণ তেখেতেও মুকলিভাৱে মঞ্চত কৈছিলে এবাৰ আমাৰ পঞ্চায়তৰ ইলেকশ্যনত যে মানে ডাইৰেক্ট কৈ দিছিলে যে মই ৰাত এনেকৈ গাড়ীত লৈ ফুৰিব নোৱাৰোঁ মহিলাক মোৰো দিগদাৰী হয় তেওঁলোকৰো দিগদাৰ গতিকে সেইটো আমাৰ কাৰণে এটা সম্ভৱ নহয় গতিকে লবিৰ কথা বহুত বেছি দূৰ মই এনেও যাব নোৱাৰোঁ গতিকে মই সেইবিলাক ভবা নাই মই যেনেকৈ অলপ আগতে প্ৰসংগ এটা আনিলোঁ যে ফণী শৰ্মা ডাঙৰীয়াদেৱ তেখেতে সংগঠন সঁচাকৈ ইমান ধুনীয়া সংগঠন কৰে শিকিবলগীয়া আছে লাকিলি তেওঁৰ লগত শিকাৰ এটা স্ক'প পালোঁ শিকিলোঁ গতিকে এই যাত্ৰা পথত যেনেকৈ পাৰোঁ এতিয়া মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক কৈছোঁ তেখেতে কেনেকৈ আমাক সুবিধা কৰি দিয়ে যে শিকিব লাগে গতিকে সেইধৰণে যিমান পাৰোঁ ল'ম কাৰোবাক কাৰোবাক দেখিও শিকিব পাৰি গতিকে মুখ্যমন্ত্ৰী মহোদয় কেতিয়াবা দেখি দেখিও শিকি আছোঁ গতিকে নিজৰ কিছুমান ভিতৰত এনেকুৱা ব্যক্তি থাকে যিবিলাক ব্যক্তিৰ পৰা সেইখিনি ল'লে মই ল'ব পাৰোঁ বা মোৰ কেপাচিটি আছে সেই তেনেকৈ লৈ লৈ আগবাঢ়ি যাম বুলি এতিয়া পণ কৰিছোঁ যে আমাক যিহেতু সেই সুযোগটো আমাৰ নাই মহিলা হিচাপে আছে যদিও মই নাজানো ওলাই যদিও বাদ গতিকে এইধৰণে চিন্তা চৰ্চা কৰি আগবাঢ়িম 16-21 আপুনি বিধায়িকা হৈ আছিলে বটদ্ৰৱাৰ 21-ত ধৰক পৰাজিত হৈছে এই যি বিধায়ক হৈ থকা আৰু এটা সংগঠনৰ দায়িত্ব যোনটো মহিলা মৰ্চাৰ আপুনি সভানেত্ৰী এই দুটাৰ মাজত কোনটো বেছি টাফ আছিল আপোনাৰ কাৰণে সংগঠনটো টাফ নহয় সংগঠনটো বিৰাট ভাল টাফ আছিলে বিধায়ক হৈ থকাটো কাৰণ মই পিছত অনুভৱ কৰিছোঁ বিধায়ক হৈ থাকিলে আপোনাক মানে কি হয় বহুত আশালৈ আহে
এটা সমষ্টিৰ আপোনাৰ 130,000 ভোটাৰ সেই মানুহখিনিয়ে আপোনাক আশালৈ আহে আৰু কেতিয়াবা এনেকুৱাভাৱে কৰিব নোৱাৰিলেও মানে এনেকুৱা লাগে কেতিয়াবা বাটতে কৈ থৈ যায় মোৰ এই কামটো নহ'ল ন যা অমুক খাওঁটো দিছোঁ মানে খাপ যিটো অভিশাপ বুলি কয় বা এনেকুৱা ধৰণৰ চ' বহুত ভয় লাগি থাকে যে এইবিলাক সঁচাকৈ গাত লাগি যাব নেকি কিন্তু সম্ভৱো নহয় আপুনি 130,000 মানুহৰ সেই পূৰণ কৰিবৰ কাৰণে সম্ভৱ নহয় সেইটো গতিকে সেইটো এটা বহুত টাফ জব আছিলে যে এই মুহূৰ্তত আপুনি গামোচা পাব এক মুহূৰ্তত আপোনাক চেণ্ডেলযোৰ খুলি পেলাই মানে দলিয়াই দিওঁতেও বেছি সময় নালাগে গতিকে এইটো এটা টাফ জব কিন্তু সংগঠনটো বহুত ধুনীয়া ইয়াত মানুহৰ আপুনি আত্মীয়তা মৰম মাতষাৰ আৰু মোৰ ইমান বেছি আত্মবিশ্বাসী মই সেইটোত মই 100% মোৰ আছেগৈ এইখিনি তো মোৰ কাৰণে এইটো বহুত সহজ আৰু এইটোত মই বহুত বেছি মানুহৰ লগত কানেক্ট হ'ব পাৰিছিলোঁ সেইটো বেছি টাফ আছিলে মোৰ কাৰণে গতিকে সংগঠনটো মোৰ ইচ্ছা থাকিব সদায় কৰি থকাৰ দৰ্শকৰ চাগে মনত আৰু এটা প্ৰশ্ন এই মুহূৰ্তত আহিছে যে আঙুৰলতা ডেকাই পৰৱৰ্তী সময়ত কি কৰিব হয় য়েছ মই ৰাজুদা লাষ্ট মানে আপোনাৰ এই 2014 চনৰ পৰা MLA হোৱাৰ পিছত মোক আমাৰ পৰিচালক চন্দ্ৰমোদয় ডাঙৰীয়াদেৱ তেখেতেও দুবাৰ তিনিবাৰ মোক কৈছিলে যে আঙুৰ তুমিতো পলিটিচিয়ান হৈ গ'লা তুমি বিধায়ক হৈ গ'লা কিন্তু তুমি চিনেমাখন কৰা তেখেতে স্ক্ৰিপ্টটো মোক শুনাইছিলে কিন্তু সেইখিনি সময়ত সম্ভৱ নাছিলে কাৰণ কেলৈ এনেকুৱা ধৰণৰ হৈছিলে যে চবেই ক'লেও যে বাইদেউ আপুনি যদি চিনেমা কৰি থাকে এতিয়া শ্বুটিং কৰি থাকে কালি পৰহি আপোনাক এটা ৰাস্তাৰ গাত এটা দেখাই পেলাই শ্বটটো দেখাই থাকিব আৰু ইফালে আপুনি শ্বুটিং কৰা দেখাই যে বিধায়কে কি কৰি আছে সেইবিলাক ভয় লৈ পেলাই কাম কৰাৰ এটা সাহস নকৰিলোঁ মই আৰু লাষ্ট দুটা বছৰতো এনেকুৱা ধৰণৰ হ'ল যে ক'লে যে ইমান ডাঙৰ পদ এটাত আছা গতিকে অলপ চাই চিতি কাম কৰিব লাগিব গতিকে সেইবিলাক মই ভবা নহ'ল কিন্তু এতিয়া মই ভাবিছোঁ লাষ্ট আপোনাৰ ছমাহমানৰ পৰা মোৰ মাইণ্ডত সোমাই আছিলে যে আঙুৰ যিহেতু কিবা নহয় কিবা এটা কৰিব লাগিব হয়তো চিৰিয়েল কৰিব নোৱাৰ কাৰণ ইমান সময় দিব নোৱাৰিবি কিন্তু কিবা নহয় কিবা এটা মই কাম কৰিব পাৰিম যিটো কামত হয়তো সময় কম লাগিব পাৰে যে হয়তো এসপ্তাহত মোৰ কাম ফিনিছ হৈ যাব চিনেমা হ'ব পাৰে তেনেকুৱা শ্বৰ্ট কিবা এনেকুৱা ষ্টৰী মুভিও হ'ব পাৰে বা শ্বৰ্ট হেৰি গতিকে এই ধৰণৰ কিছুমান কাম পৰিকল্পনা মই হাতত লৈছোঁ আৰু এইখিনি জানুৱাৰী বা ফেব্ৰুৱাৰীমানৰ পৰা ৰাইজে দেখা পাব ৰাজনীতিতটো এতিয়াও ধৰক আপুনি এনেকুৱা নহয় যে এই পদবীটো গৈছে আপুনি আকৌ ধৰক কাম কৰিব এতিয়া বাজপেয়ী ভৱনলৈ কেতিয়া যোৱাৰ কথা চিন্তা কৰিছে মই যামেই এতিয়া যোৱাকালিয়ে আমি কথা পাতিছোঁ এতিয়া এই প্ৰথমটোতে নিৰ্বাচন আহি আছে নিবাস তাৰে কেম্পেইনিঙৰ কাৰণে ডেফিনেটলি যাম কাৰণ তাৰে মোৰ নিজৰো বহুত চিনাকি এনেকুৱা আছে কাৰ্যকৰ্তা আছে তেওঁলোকে ফোন কৰি আছে গতিকে তাত যাম আৰু এতিয়া ৰাজ্যিক কাৰ্যনিৰ্বাহক সদস্য হিচাপে য'ত য'ত যেতিয়া মিটিং থাকে গুৱাহাটীত মই পাৰিম কৰিবৰ কাৰণে মোৰ দূৰত গৈ পেলাই 4-5 দিন থকাৰ কাৰণে মোৰ অসুবিধা হৈ আছিলে কিন্তু সেইটো কিমান দিনলৈকে সেইটো মই ক'লোৱেই যে তাইৰ এক্সাম শেষ হৈ নতুন তাইক স্কুলখনত দি তাইক আজৰি হৈ ল'লে তাৰপিছত মই আকৌ কণ্টিনিউ কৰিম বুলি কৈছোঁৱেই যে সংগঠনত যেতিয়াই যেনেকৈ ভাবে সেইধৰণে কাম কৰিম আপুনি যেতিয়া অভিনয় কৰি আছিলে তেতিয়া ভয় শংকা চাগে কিছুমান ক্ষেত্ৰত ইমান নাছিলে পদে পদে ভয় লগা শংকা মানে কোনোবাই চাই আছে নেকি কোনোবাই তদাৰক কৰি আছে নেকি এই গোটেই বিষয়টো যেতিয়া ৰাজনীতিত আছে ইয়াত ধৰক বিজেপিৰ ক্ষেত্ৰত আমি দেখোঁ যে সংঘৰ এটা খুব ভাল ধৰক সংঘই চাই থাকে প্ৰতিটো কথাই থাৰ্ড আই গতিকে এই গোটেই বেলেঞ্চটো কেনেকৈ কৰা সম্ভৱ ক'ৰবাত বেলেঞ্চ কেতিয়াবা কৰিব পৰা নাই নেকি নাই নাই তেনেকুৱা হোৱা নাই মই বেলেঞ্চ কৰিব পাৰিছোঁহে মানে মই মোৰ নিজৰ ভিতৰৰ পৰা এনেকুৱা লাগে মই চাৰিওফালৰ পৰা গতিকে যেনেকৈ ৰাষ্ট্ৰ সেৱিকা সমিতি ৰাষ্ট্ৰ সেৱিকা সমিতিৰ লগত মোৰ আৰু প্ৰথম চিনাকি তাতেই মই কেম্প কৰিছিলোঁ আপোনালোকৰ চাগে মনত আছে সেইখিনি সময়ত 15 দিন তাত মই থাকি কেম্প কৰিছিলোঁ গীতা আশ্ৰমত তেতিয়া বহুতে ট্ৰল কৰিছিলে যে তাই এক্ট্ৰেছ তাতে গৈ পেলাই ক'ত তলত শুব কেনেকৈ ইমানগৰাকীৰ লগত একেলগে থাকিব একেলগে শ্বেয়াৰ কৰিব তাইৰ ৰুম কিন্তু সেইটোত মই একদম নাম্বাৰ 1 হৈ পেলাই ওলাইছোঁ সকলোৱে মোক ক'লে যে ৱাও আঙুৰ মানে যেনেকৈ ভাবিছিলে তেনেকুৱা নহয় গতিকে ৰাষ্ট্ৰীয় সেৱিকা সমিতিৰ লগতো মোৰ এটা সুন্দৰ ভাল এটা হেৰি আছে যোগাযোগ আছে আৰু সংঘৰ লগতো খুব সুন্দৰভাৱে যিহেতু মই বিভিন্ন ধৰণৰ অনুষ্ঠানৰ লগত তাতেও জড়িত কাশ্মীৰ ফাইলছ চাই আপুনি কান্দিছিল সেই সময়ত সেই কথাটোৰ পিছত যেতিয়া কিছুমান আৰু তেনেকুৱা ঘটনা আহিছে সেই ঘটনাত কেতিয়াবা আপোনাৰ সেই কান্দোন মানুহে দেখা নাই আচলতে সেইদিনাখন চলচ্চিত্ৰ কাৰণে হৈছিল নে কি নহয় আচলতে কি হৈছে আনৰা মানুহৰ যেতিয়া কাম কৰি থাকে জীৱনত কেতিয়াবা কি হয় কেতিয়াবা হতাশা আহে হতাশা মানে কেতিয়া হয় যেতিয়া ধৰক মই আপুনি অলপ আগতে যেতিয়া প্ৰশ্ন কৰিছিলে যে কেতিয়াবা এনেকুৱা ধৰণৰ হয় নেকি যে কামৰ ক্ষেত্ৰতে হওক বা নিজে অভিনেত্ৰী হিচাপে তাত কাম কৰাৰ ক্ষেত্ৰত কেতিয়াবা খুব সাংঘাতিক ডিপ্ৰেশ্যন হয় যেতিয়া কাৰোবাক নিজৰ চিন্তাধাৰাটো যেতিয়া এষ্টাব্লিছ কৰিব নোৱাৰোঁ বা কিছুমানে জানি বুজি কৰি থাকে ইণ্টেনশ্যনেলি যে আঙুৰক এইখিনি মানে তাইক দবাব লাগে এই ধৰণৰ হৈ থাকে ন ৰাজনীতিটো আছে চব জেগাতে থাকিব সাংবাদিকতাটো আছে
হে এটা হতাখা হেখিনি সময় চলি আছিল কিবা এটা হতাখা চলি আছিল হেখিনি সময় আৰু হেতু মানে এনেকুৱা ধৰণৰ হতাখা আছিল যে মহিলা বিলা সদায় এনেকেই থাকিব নেকি মানে এনেকেই থাকিব নেকি মানে মই বহুত আপ্ৰাণ চেষ্টা কৰি আছিল যে মই অলপমান মহিলাখিনি উঠাই আনিম কিবা কৰিম কিন্তু কৰবাত বাধা এটা দেখি আছিল যে হে জায়গাবিলাকত হেকাৰণে মই প্ৰায়ে কৈ থাকো যে হে জিবিলাক জায়গাত পুৰুষ আছে তেখেতবিলাক যেতিয়া জায়গাত যেতিয়ালৈকে মহিলা নাহে তেতিয়ালৈকে মানে মহিলাবিলাক ক'ৰবাত ন ক'ৰবাত হেঁচা খাই থাকিব সেইখিনি সময়ত কিবা এটা কাৰণত মোৰ সাংঘাতিক অদ লাগি আছিলে মই ডিপ্ৰেশ্যনত আছিলোঁ যে কি হ'ব কি হ'ব আৰু তাতে যেতিয়া সেই চিনেমাখনো সেই তেনেকুৱাই হ'ল লাষ্ট চিনটো মই চাবই নোৱাৰিলোঁ তাৰপিছত মোৰ এনেকুৱা হ'ল ইছ ৰাম মানে ইয়াতেও সেয়া চিনেমাখনো সেয়া তো মোক ক'ব নোৱাৰাকৈ চব নিশ্চিত আকাৰে মই কান্দি পেলাই ওলাই গুচি আহিলোঁ কিন্তু তাৰ একদম একজেক্টলি কাৰণ সেইটোও নাছিলে যে মোৰ চিনেমাখন চে তামাম আৱেগিক হৈ তাত এটাই আছিলে যিহেতু মই ছবি কৰিছিলোঁ যিকোনো এটা চৰিত্ৰ চাই থাকিলে নিজক সোমোৱাই দিয়ে যে মই হ'লে কি কৰিলোহেঁতেন সেইটো অকণমান তাত অলপ আভাস এটা আছিলে কিন্তু মেইনলি সেই ৰিজনটো আছিলে দাদা আৰু সেইটোকে এতিয়াও মানুহে ট্ৰল কৰি থাকে কৰি থাকে আৰু ৰাজনীতিত বেছি চাবি পকোৱা মানুহ হ'লে লাভ থাকে নে মানে বোল্ড হৈ গ'লে কেতিয়াবা ক্ষতিহে হয় নাই ইয়াতেও মানে অংক আৰু অংকত চলিব লাগে কাক কেতিয়া কেনেকৈ কি আছে আৰু মই এটা বস্তু বুজি পাইছোঁ যে ইয়াতে আপুনি প্ৰকাণ্ড মানে ভিতৰত এটা ইগ' লৈ পেলাই চলিলে আপুনি কেতিয়াও ৰাজনীতি কৰিব নোৱাৰে কেতিয়াও আপুনি আৰু মানে যদি আপুনি বিধায়ক বা প্ৰতিনিধি বা নিৰ্বাচনো খেলে বা যি কামেই নকৰোঁ কেলে অন্তৰৰ পৰা কৰিব লাগিব মানে আমি যেনেকৈ কওঁ ন যে আমি যেতিয়া নাটক এখন কৰোঁ আপুনি প্ৰায় কেতিয়াবা এইটো আমি কৈ থাকোঁ যে মই নাটক এখনৰ মাজেদি ৰাইজলৈ এটা বাৰ্তা কঢ়িয়াব যত্ন কৰিছোঁ আপুনি এক্টিংটোক পূৰা ঢালি দিয়ে ন যে মই পূৰা কেৰেক্টাৰটো এনেকুৱা হ'ব লাগিব যাতে বেলেগে প্ৰেৰণা পায় ঠিক তেনেদৰে ৰাজনীতিও মই তেনেকৈ ভাবি লৈছোঁ যে মই নিজে আঙুলতা হয় মই যদি কাৰোবাক ভাষণত কৈছোঁ যে অঁ আমি বহুত এক্টিভ হ'ব লাগিব 6টা বজাত উঠিব লাগিব নিজেও উঠি দেখাব পাৰিব লাগিব তো মই ইয়াতে দেখা পাইছোঁ যে আপুনি ইমান এক্টিংবাজি কৰি থাকি লাভ নাই আপুনি যিটো ৰিয়েল হয় আজি এইটোত মোক বহুতে ক'ব যে আঙুৰ মূৰ্খ এ ওলাইছে কিবা আহিছে ন মই এইটো সময়ত মই ভাল দেখা পাইছোঁ এইটো মোৰ ডিচিজন হয় সাহসী মোৰ ডিচিজন বুলি ক'ব লাগিব যে অঁ লৈছোঁ এইটো টাইমত তো মই মোৰ যিটো আছোঁ সেইটো তো মই নৰ্মেলি মোৰ মোৰ কাৰণে ভাল হ'ল যে মোৰ ইগ'টো বহুত বেছি নাই মই পটককৈ সৰু হৈ যাব পাৰোঁ যে বোলে চব মাতি দিলোঁ কাৰোবাক মই সেৱা কৰিলোঁ সেইটো মোৰ ব্লাডত আছেই গতিকে মোৰ কাৰণে বহুত বেছি কষ্ট হোৱা নাই তাতে অকণমান কেতিয়াবা কিছুমান অংক থাকে সেইবিলাক নিজৰ ওপৰত নিৰ্ভৰ কৰে যে কেনেকৈ কেনেকৈ নিজকে কোনটো পৰিৱেশ নিজকে মিলাই চলিছে খাপ মিলাই গতিকে নিজৰ ওপৰত নিৰ্ভৰ কৰে যে মই কেনেকৈ নিয়াব বিচাৰিছোঁ গতিকে মই সেইখিনি বহুতখিনি সংগঠনত থাকি পেলাই শিকিলোঁ লাষ্ট 2 ইয়াৰ্ছত সেইটো বহুতখিনি শিকিলোঁ আমি এইখিনিতে এটা বিৰতি লৈ লৈছোঁ বিৰতিৰ পিছত আমি পুনৰ উভতি আহিম আৰু আঙুলতা ডেকাৰ সৈতে আৰু বহুকেইটা কথা সুধিবলৈ আছে তেওঁৰ পৰা জানিবলগীয়া আছে সেইখিনি আমি পাতি থাকিম চাই থাকক ND24ৰ এই বিশেষ অনুষ্ঠান বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ আপোনালোকে চাই আছে ND24ৰ এই বিশেষ অনুষ্ঠান আৰু মোৰ সৈতে যিহেতু আঙুলতা ডেকা আছে আঙুলতা ডেকা এই প্ৰশ্নটোও আছে যে ঘৰ আৰু ৰাজনীতি বেলেঞ্চ কৰাত আপুনি ক'ৰবাত ব্যৰ্থ হৈছে নেকি নাই একেবাৰে নাভাবোঁ কাৰণ কেলে মানে মই সুধিব বিচাৰিছোঁ কিন্তু নিশ্চয় আপুনি গম পাইছে যে মই সুধিব বিচাৰিছোঁ আকাশদ্বীপৰ কথাটো নাই নাই একদম ভবা নাই বৰঞ্চ বহুত বেছি ভালহে হ'ল কাৰণ কেলেই ভাল এইকাৰণেই কৈছোঁ কাৰণ যদি মই কাম কৰিবলৈ ওলাই যাওঁ তেতিয়া বিভিন্ন ধৰণৰ মত থাকে কেতিয়াবা মিলে কেতিয়াবা নিমিলে গতিকে মই এতিয়া নিজকে ভাবিছোঁ যে মই ওলাবই লাগিব মই ওলাবই লাগিব কাৰণ মোৰ ঘৰখন আছে বা মোৰ ছোৱালীজনী আছে বা নিজৰ কিছুমান প্লেনিং আছে পৰিকল্পনা আছে বাস্তৱত ৰূপায়িত কৰিব লাগিব আৰু এই ক্ষেত্ৰত মই সেইকাৰণে ঘৰখন একদম পিছত থৈ দিওঁ যেনেকৈ মই MLA হৈ থাকোঁতে মোৰ মা দেউতাহঁতক মই সেই MLAৰ হাৱাটো লাগিব দিয়া নাছিলোঁ মোৰ মা দেউতাহঁতে তেতিয়াও কিন্তু দেই মোৰ বাইদেউহঁতে মোৰ বাছ তেতিয়াও মানে আপোনাৰ গাড়ী ভাড়া কৰি আহিছিলে এনেকুৱা নহয় যে একদম পূৰা গাড়ী চাড়ী লৈ উৎপাত মোৰ দাদাহঁতক আপুনি সেই ষ্টেজতে দেখা পাব মোৰ ঘৰখনক কেতিয়াও ওলাব দিয়া নাই মই বোলো এনেকৈ থাকচোন ৰাজনীতিত এই আপ এই ডাউন এনেকৈ থাকিব গতিকে বহুত বেছি এনেকৈ উৎফুল্লিত হোৱাৰ দৰকাৰ নাই গতিকে সিহঁতক মই যেনেকৈ তেনেকৈ ৰাখিছোঁ মোৰ ঘৰখনকো মই তেনেকৈ ৰাখিছোঁ যেতিয়া মোৰ স্বামী যেতিয়া অসুখটো হ'ল হোৱাৰ পিছত মই ডক্টৰে যেতিয়া ক'লে যে ছেকেণ্ড ষ্ট্ৰক হ'লে আৰু দিগদাৰী হ'ব লগালগ মই তেওঁৰ পিছত মই বোলো নো আগত মই থাকিম এতিয়া যি কৰোঁ মই যদি ৰাজনীতি কৰোঁ ৰাজনীতি নকৰোঁ মই আগত থাকিম যি জবাব উত্তৰ দিব লাগে ময়ে দিম
সো মই হে তেনেকে হে বস্তুটো তেনেকে লৈ পেলাই মোক নিজক মই এস্টাবলিশ কৰি আছো যে মই এনেকুৱা মোৰ ঘৰখন পিছত অ আজি নমামিৰ হেতুটো এক মাতৃ হিচাপে হেতু মই প্ৰকাশ কৰিবই লাগিব নহলে তো মই হেতু প্ৰকাশ নকৰিলো হেতেন গতিকে মই হেতু নাভাবো মই যিখিনি পৰিকল্পনা কৰিছো সেই ধৰণে মই চলি আছো যি ধৰণে মই আগলৈ ভাবিছো 10 বছৰত কেনেকে মই থাকিম কেনেকে জীৱন প্ৰণালীটো মোৰ জীৱন পদ্ধতিটো লৈ যাম কাৰণ মোক বহুতে অনুকৰণ কৰে গতিকে সেই অনুকৰণত যদি কোনোবাই এনেকুৱাও হ'ব নালাগে যিটো আপুনি কৈছে যে ক'ৰবাত ব্যৰ্থ কিবা কিবি সেইটোও হ'ব নালাগে গতিকে সেইটোও মই ভাবি লৈছোঁ যে আঙুলতা সদায় অনুপ্ৰেৰণাৰ প্ৰতীক হৈ থাকক কাৰোবাৰ শক্তিশালী কণ্ঠ হওক গতিকে মই পৰিকল্পনা কৰি আছোঁ আৰম্ভ কৰিছোঁ নিশ্চিতভাৱে 5-10 বছৰৰ ভিতৰত আপুনিও ক'ব যে ইয়াছ আঙুৰে খুব সুন্দৰভাৱে এইখিনি বস্তু নিবলৈ সক্ষম হৈছে কিমান বেছি শক্তিশালী হ'বলগীয়া হয় নিজকে মানে শক্তিশালী কৰিবলগীয়া হয় মানে এই বিশেষকৈ ছ'চিয়েল মিডিয়াত যেতিয়া খুব সাংঘাতিক কেতিয়াবা খুব অশ্লীলভাৱেও কিবা কিবি লিখা যায় সেইবিলাক পঢ়াও যায় কেতিয়াবা নিশ্চয় 100% নাচাওঁ বুলি ক'লেও চোৱা যায় 100% আৰু মই কৈছোঁ যে কেতিয়াবা ভাল বহুত মানুহে খুব সুন্দৰকৈ লিখে বহুতে কয় যে বাইদেউ আপুনি আমাৰ শক্তি হয় তো তেওঁৰ মই গোটেই পষ্টটো চালোঁ ফেচবুকটো তেওঁ কেনেকৈ তেওঁ মানে যিবিলাক মানুহে আচলতে কাম কৰা মানুহ যিবিলাকে ষ্ট্ৰাগল কৰি কৰি এই জেগাটোত আহিছে বা ষ্ট্ৰাগল কৰি আছে সেই মানুহবিলাকে সদায় এপ্ৰিচিয়েট কৰিব মোক বা প্ৰশংসা কৰে কিন্তু যিবিলাক মানুহৰ কাম নাই ওপৰতে চব আছে 10টা এচিৰ ৰুমৰ ভিতৰত সোমাই আছে মোবাইলটো দামী মোবাইল এটা কোনোবাই কিনি দিছে তেওঁলোকৰ হয়তো সময় নাথাকে কাৰণে নোৱাৰে সেইবিলাক হজম কৰিবও নোৱাৰে বা কৰিবও নোৱাৰে নিজে গতিকে মই সদায় এই মানুহক চাওঁ যিবিলাক মানুহে নিজে ষ্ট্ৰাগল কৰি আহি কিবা কৰি আছে সেই মানুহৰবিলাক চাওঁ আৰু যিবিলাক মানুহে এনেকৈ থাকে হাৱাতে থাকে সেই মানুহবিলাক চাই ভাল লাগে যে ইয়া ভালেই হৈছে মানে তেওঁলোকে জ্বলি মৰি পুৰি মৰিছেগৈ বিজেপিৰ ভিতৰত কেঁকুৰা পাইছে অসমীয়া কেঁকুৰা চবতে থাকে মানে সেইটোতো হয় কোনে এইটো বাক্যটো লিখিছিলে যে হয় এইটো যে কেঁকুৰা থাকে ইয়াতে আপুনি কাম কৰিব যাব আপোনাৰ 7টা মানুহে এনেকৈ টানিব কিন্তু এইটো কথা ঠিক যে 7টা পুৰুষ কেঁকুৰা পাইছে নে মহিলা কেঁকুৰা পাইছে নাই নাই এই চবতে সমান আপুনি কিন্তু এইটো কথা ঠিক যে ইয়াতে যদি 10টা টনা মানুহ থাকে কিন্তু ভগৱানে ক'ব নোৱাৰোঁ ক'ৰবাত কিন্তু উঠাবৰ কাৰণে 2টা মানুহ শক্তিশালী এনেকুৱা পঠিয়াই দিয়ে যে আপুনি সেই 2টা মানুহৰ জোৰটো ইমান বেছি হৈ যায় যে 10টাও টানি পেলাই আপোনাক নিয়াব নোৱাৰে মেইন কথাটো হৈছে কি নিজৰ ভিতৰৰ যিটো শক্তি আছে যিটো পজিটিভ ভাইব আৰু মই সেইকাৰণে মানে এনেকুৱা আছে যে আপুনি যদি মোক বহুত প্ৰশংসা কৰি ওপৰলৈ উঠাই নিয়ে মই নুঠোঁ মই ভাবোঁ যে মোৰ নিজৰ লিমিটটো কিমানখিনিলৈকে আছে কিমান পানীৰ মাছ আৰু আপুনি যদি মোক বহুত তললৈকেও লৈ যায় তেতিয়াও মই নিহিলোঁ যে নাই ভাই আঙুৰ তই ইমানো নহয় দেই তই কিন্তু ইমান পৰ্যায়ৰ চ' এই ভিতৰতো যিটো মোৰ শক্তিটো আটাইতকৈ ডাঙৰ শক্তি আৰু মই মানে আত্মবিশ্বাসটো মোৰ কুট কুটকৈ ভাড়া হোৱা বুলি কয় যে মোৰ বহুত বেছি আছে তো এইখিনিক লৈ পেলাই ৰাজনীতিৰ কোনবোৰ সফল ব্যক্তি বেছি মানে আপোনাৰ আপুনি নিজেই তেওঁলোকক অনুসৰণ কৰে প্ৰথমতেতো মই একদম আহিয়ে বহুত ষ্টাডি কৰি কৰি বিজয়া চক্ৰৱৰ্তী বাইদেউ শ্ৰদ্ধাৰ মই তেখেতক মানুহে পালোঁ যে এটা অদ্ভুত শক্তি আছে যিটো শক্তি মই এতিয়াও যদি বহুত কষ্ট কৰোঁ মই নাপাওঁ কিবা ধৰণৰ মানে এটা পজিটিভ ভাইব এটা আছে মিটিঙত ক'ৰবাত যি মিটিঙতে নহওক সোমাই যাওক লগা লগ মানে ক্লেপ আহি যায় ক্লেপটো অনাটো বহুত ডাঙৰ কথা আৰুতো বাকী আছে ডাইলগ ডেলিভাৰী তেখেতৰ গতিকে সেই মানুহজনক দেখিলে বহুত বেছি শক্তি আহে আৰু এটা বস্তু মই শিকিছোঁ আমাৰ সন্মানীয় সাংসদ কুইন ওজা বাইদেউৰ পৰা কুইন ওজা বাইদেউ মানে মই দেখা পাইছোঁ তেখেতক যেতিয়া তেখেত সাংসদো নাছিলে মিটিংবিলাকত যেতিয়া লগ পাওঁ তেওঁ মানে একদম আৰামছে বহি লয় মানে সৰু ডাঙৰ চবকে মানে এ কি এ মাই মানে এনেকৈ কৈ পেলাই মানে অ আই চি চবৰে লগত এটা মানে টাৰ্মছটো সেইটো মই তেখেতৰ পৰা শিকিছোঁ আৰু সুমন হৰিপ্ৰিয়া বাইদেউ লাষ্ট মানুহে বহুতে মানে ক'ব খোজে ন সুমন বাইদেউ আঙুলৰ মানে মাজতে নিউজো কৰিছিলে বা বহুতে ক'ব খোজে দুয়োটাৰ মাজত কিবা আছে নেকি সুমন হৰিপ্ৰিয়া বাইদেউ মানে পলিটিকেলি কৈছোঁ দেই আপুনি সুধিছে যিহেতু সুমন বাইদেউ মানে নন ষ্টপ আপোনাৰ ফোন কৰা মোৰ প্ৰতিটো প্ৰগ্ৰেমত মহিলা মৰ্চাৰ প্ৰতিটো প্ৰগ্ৰেমত আহিছে সৌ সেইদিনাখন ফোন কৰিছে যে আঙুৰ তুমি তুমি মহিলা মৰ্চা এৰিব নোৱাৰা দেই তুমি এৰিব নোৱাৰা তুমি থাকিব লাগিব গতিকে তেখেতৰ তাতেও মই কিবা এটা মানে সেই শিশু সুলভ কিবা এটা মানে হেৰি আত্মীয়তা বিচাৰি পাওঁ আৰু মই আপোনাক ক'লোৱে যে আমাৰ ফণি শৰ্মা ডাঙৰদেৱৰ বিষয়ে ক'লোঁ তেখেতৰ পৰাতোতো অজ্ঞাত শিকিবলগীয়া এতিয়াও বাকী আছে আৰু মুখ্যমন্ত্ৰী মহোদয়তো মুখ্যমন্ত্ৰী মহোদয়ে আমাৰ আগৰ প্ৰাক্তন আমাৰ যিগৰাকী আমাৰ ৰঞ্জিত কুমাৰ দাস ডাঙৰীয়া তেখেতৰ পৰাও সংগঠনৰ যথেষ্টখিনি আছে আৰু এইবাৰ মই ভৱেশ কলিতা ডাঙৰীয়াদেৱ আমাৰ ৰাজ্যিক সভাপতি মহোদয় তেখেতক মোৰ এটা বস্তু ইমান ভাল লাগিলে কিবা এটা যেতিয়া মই কওঁ যে দাদা মই কাবাডী এনেকৈ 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 পাতিব বিচাৰিছোঁ অঁ ঠিক আছে হ'ব পাতা পাতা মানে এনেকুৱা নকৰে যে বোলে কি এইটোত কি আছে কি নাই মই কোন কোন থাকিব কোন কোন আহিব ন' মানে একদম
ফ্রি হ্যান্ড মানে নাই ঠিক আছে পাতা এটু আর কি কি এড করব লগা আছে এই বস্তুবিল মানে ভাল লাগিল আর এইবিলাকে মানে কি হয়েছে যে আকো আগন্তুক দিনত সংগঠন করলে এনেকে করিম বা যদি কেতিয়াবা যদি বলে নাই বলে ইলেকশন কেতিয়াবা খুলু কেতিয়া প্রতিনিধি হলে এনেকুয়া করিম এইবিলাক বস্তু লৈ আছে এই যে চর্চা কিছু চলি আছে যে আঙুলতা ডেকা এবার প্রার্থী হব নাকি সেই প্রার্থী হব নাকি বলে কথাটাও করবাত নহয় করবাত কেতিয়াবা শত্রু বড়াইছে নাকি শত্ৰুটো দাদা থাকে আৰম্ভণিৰ পৰা আছে 2014 চনৰ পৰা আছে কিন্তু মই ভাবোঁ যে মই মোৰ মতে আজিলৈকে একো হোৱাই নাই লাইফত মানে লাইফত মিনছ কি হৈছে কিন্তু মোৰ ৰাজনৈতিক ক্ষেত্ৰত মই হোৱা নাই মই যেতিয়া কৈছিলোঁ যে মই নেখেলোঁ তেতিয়া খেলিবলগীয়া হৈছে যেতিয়া নহওঁ বুলি কৈছোঁ ৰাজীৱ সভানেত্ৰী হ'বলগীয়া হৈছে গতিকে যিটো বস্তু মোৰ হাতত নাই মোৰ কণ্ট্ৰলত নাই সেইটো ভাবি পেলাই মই বেলেগৰ লগতনো কেলে সম্পৰ্ক নষ্ট কৰোঁ বা সেইটো কোৱাৰনো মোৰ অধিকাৰ কি আছে গতিকে ভাৰতীয় জনতা পাৰ্টীত আপোনালোকেও দেখা পাইছে যে ইয়াত সিদ্ধান্তবিলাক ক'ৰ পৰা আহে কোনেও নাজানে গতিকে মই সিমান দূৰলৈকে ভবাৰ মোৰ সাহসো নাই কাৰণ পাৰ্টীয়ে মোক ইমান দিছে পাৰ্টীয়ে বিধায়ক হ'লোঁ ৰাজ্যিক সভানেত্ৰী হ'লোঁ ইমান দিয়াৰ পিছত মোৰ সাহসেই নাই যে গৈ পেলাই যে মোক অমুকটো দিয়ক মই নকওঁ মোক পাৰ্টীয়ে যি দিয়ে আই এম ভেৰি হেপী সেইটোক লৈ আৰু মোৰ যিহেতু এটা নিজৰ এটা চিনাকি আছে মই তাতে কাম কৰি গৈ থাকিম আৰু চলিবৰ কাৰণে বহুত বেছিও পইচা নালাগে মই তেনেকৈ ভাবোঁ লাগে মানুহক কিন্তু ইমানো নালাগে যে মই একদম অমুকটো পাম পইচা পাতি নমামিক চলিবলৈ মই চলিবলৈ কাপোৰ কিনিবৰ কাৰণে সেইখিনিলৈকে মই নিজে কৰি আছোঁ আৰু এতিয়া সেইখিনিক লৈ পেলাইও মই নিজৰ এটা প্লেনিং আছে যে মই কেনেকৈ চলিব লাগিব গতিকে সেইকাৰণে যদি মোৰ সৰুৰ পৰা থাকিলেহেঁতেন যে জনা হোৱাৰ পৰা যে বোলে কি নাই মই পলিটিক্সেই কৰিম অমুকটোৱে মোৰ এইম তেতিয়া কথা নাছিলে কিন্তু মোৰ সেইটো নাছিলেতো মই পটককৈ আহি গ'লোঁ সেইকাৰণে মোৰ চিন্তাধাৰাটো অলপ বেলেগ মই ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতি কৃতজ্ঞ আৰু মই সেইকাৰণে যেনেকৈ ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীদেৱে যিধৰণে এটা আহ্বান দি পেলাই তেখেতে এটা ৱেভ চলালে সেই ৱেভত কেনেকৈ মোৰ নিজৰ সমস্ত দিব পাৰোঁ ভাৰতীয় জনতা পাৰ্টীক সেইটোৱে চিন্তা কৰি আছোঁ গতিকে মই এম পি বা কিবাকিবি সেইবিলাক বা কাৰো মই আৰু ময়ো আপোনাৰ অনুষ্ঠানটোৰ জৰিয়তে ক'ব বিচাৰিছোঁ যে মোৰ সেইটো নাইও আগত হেৰি আৰু মোক লৈ পেলাই কোনো শত্ৰুতা কৰাৰো দৰকাৰ নাই ধন্যবাদ জনাইছোঁ এয়া আছিলে আঙুৰলতা ডেকা আৰু আঙুৰলতা ডেকাক যিখিনি সুধিব পাৰি আৰু তেওঁ খুব খোলাকেই বহুখিনি কথা কৈছে আৰু এইখিনিতে আমি অনুষ্ঠানটোৰ পৰা বিদায় লৈছোঁ